বিশিষ্ট কবি নীলমণি ফুকনৰ বাসগৃহত কেবিনেট মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈছে। জ্ঞানপীঠ বঁটা নাম ঘোষণাৰ পাছতে কবিগৰাকীক সম্বৰ্ধনা জনাবলৈ তেওঁৰ বাসগৃহত উপস্থিত হয় মন্ত্ৰীগৰাকী। উল্লেখযোগ্য যে শাৰীৰিক অসুস্থতাৰ বাবে কোনো গুণমুগ্ধক সাক্ষাৎ দিব পৰা নাছিল কাব্যঋষিগৰাকীয়ে, কিন্তু বুধবাৰে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই সাক্ষাৎ কৰিলে স্বনামধন্য কবি নীলমণি ফুকনক। কবিগৰাকীক সম্বৰ্ধনা জনোৱাৰ উপৰিও তেখেতৰ স্বাস্থ্যৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। আৰু এই খবৰ শুনা মাত্ৰকে যিহেতু সাংবাদিকসকলো গৈছিল তেওঁ সাক্ষাৎ লাভ কৰিবৰ বাবে, কিন্তু শাৰীৰিক অসুস্থতাৰ বাবে তেওঁ ওলাব পৰা নাছিল বা কোনো লোকৰ কাষলৈ যাব পৰা নাছিল। কিন্তু স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে বুধবাৰে বাসগৃহত উপস্থিত হৈ সাক্ষাৎ কৰে আৰু লগতে অৱস্থাৰো স্বাস্থ্যৰ অৱস্থাৰো বুজ লয়। বিভীষিকা নামিছে এটা অঞ্চললৈ, তিল তিলকৈ মৃত্যুৰ দিশে আগবাঢ়িছে অঞ্চলটোৰ বাসিন্দাসকল। ভয়াৱহ আৰ্চেনিকৰ প্ৰভাৱ থকা অঞ্চলটোত বেছি, আৰু এই যিটো পানীত ফ্লুৰাইড আৰ্চেনিক যুক্ত হৈ বিষাক্ত পানী মানুহে সেৱন কৰি মানুহৰ যি মানে অংগ প্ৰত্যংগ মানে নাইকিয়া হৈ গৈছে, মানুহৰ শৰীৰৰ যি মানে কেলছিয়াম নাইকিয়া হৈ মানে গাঁঠিৰ বিষ আৰু হাড়খিনি একা বেকা হৈ গৈছে। তেনেস্থলত মানে চৰকাৰ পক্ষই পৰীক্ষা নিৰীক্ষা কৰি যিহেতু মানে পানীত মানে ফ্লুৰাইড এফেক্টেড এৰিয়া বুলি ধৰা পৰিছে, তেতিয়া তেওঁলোকে মানে ৱাটাৰ চাপ্লাইৰ এটা ব্যৱস্থা কৰিছে। ব্যৱস্থা কৰাৰ পিছত মানুহে কিন্তু এই বিশুদ্ধ খোৱা পানী মানে সেৱন কৰিবলৈ আৰম্ভ কৰিছে। কিন্তু বৰ্তমান কিছুদিনৰ পৰা এই বিশুদ্ধ খোৱা পানী মানুহে পোৱা নাই। 1997 চনতেই তপতজুৰি বৃহৎ অঞ্চলত আৰ্চেনিকৰ উপস্থিতি ধৰা পৰিছিল। একে সময়তে পোহৰলৈ আহিছিল বহু লোকৰ দেহত আৰ্চেনিকৰ বাবে দেখা দিয়া বিভিন্ন ৰোগৰ লক্ষণ। বিষাক্ত আৰ্চেনিকযুক্ত পানী সেৱন কৰি থকা বহু লোকে হেৰুৱাইছে দেহৰ অংগ। চৰকাৰে কিছু বছৰ পূৰ্বে পানী যোগান আঁচনিৰে বিশুদ্ধ খোৱা পানী যোগান ধৰিছিল যদিও এতিয়া সেয়া ইতিহাস হ'ল। বিগত 5 মাহ ধৰি বিকল হৈ আছে চৰকাৰী পানী যোগান আঁচনি। এইটো চাওক, বিশুদ্ধ খোৱা পানী টেপৰ পৰা পানী কেনেকৈ পৰি আছে, এইটোতো যেনে তেনে পৰি আছে, কিন্তু অইন ঠাইত মানে কোনো ধৰণৰ ব্যৱস্থাই নাই। এতিয়া বৰ্তমান চৰকাৰে মানে এটা আঁচনি ৰূপায়ণ কৰিছে, দিশাৰমুখ পানী যোগান আঁচনি, সেই আঁচনি কিন্তু এতিয়ালৈকে ষ্টাৰ্ট কৰা নাই, কিন্তু কামখিনি গোটেইখিনি কমপ্লিট হৈ গ'ল, ভূমিকানুষ্ঠানৰ ব্যৱস্থা কৰিছে। পানী যোগান আঁচনিত কৰ্মৰত চৰকাৰী কৰ্মচাৰীসকলে ছুটি কটাই আছে। ইফালে গাঁৱৰ ৰাইজে দমকল কুঁৱাৰ আৰ্চেনিকযুক্ত বিষাক্ত পানী সেৱন কৰি আছে। আঁচনিখন সক্ৰিয় কৰাৰ ক্ষেত্ৰত কোনো ভূমিকা গ্ৰহণ কৰা নাই কৰ্মচাৰীসকলে। শেহতীয়াকৈ পানী যোগান আঁচনিৰ জৰিয়তে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰা হৈছিল যদিও কম সময়ৰ ভিতৰতে এই বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা বিকল হৈ পৰিল। পানী যোগান আঁচনি বনাই ৰাখিছে, আজিলৈকে পানী যোগান আঁচনিবোৰ মোকলাই দিয়া নাই। আৰ্চেনিকৰ প্ৰভাৱত এতিয়া অঞ্চলটোত দেখা দিছে নানা অচিন ৰোগে। আক্ৰান্ত হৈছে শিশুৰ পৰা বৃদ্ধলৈকে। চৰকাৰৰ জল জীৱন আঁচনিৰ বিয়াগুম হৰ্ডিং আৰু বিজ্ঞাপনতে ৰৈ গৈছে সকলো। দিনে দিনে অঞ্চলটোৰ লোকসকল পংগুত্ব দিশে আগবাঢ়িছে। দবকাৰ পৰা আব্দুল হাকিম, News18, অসম নৰ্থ ইষ্ট। কনিষ্ঠ চিকিৎসকৰ প্ৰতিপাদত যে